আৰু এই পিঠাকেইটা হৈছে ৰঙালাউ পিঠা। আপোনালোকে বাৰু খাই নে নাখায় মোক জনাবচোন। আৰু আজি মই এই পিঠাটোৰ ৰেচিপি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ যিহেতু এতিয়া বহাগ বিহু আহি আছে। আমাৰ কিন্তু নামনিৰ ফালে এই লাওপাল্লা পিঠা বুলি কয় আৰু এই পিঠাবিধ কিন্তু আমাৰ বহাগৰ মাহত নাইবা চতৰ শেষত বনাই খায়। আৰু আপোনালোকে খাইনে কমেণ্ট কৰি জনাব আৰু কেনেকৈ বনাইছোঁ আপোনালোকক মই গোটেইখিনি ভিডিঅ' সহকাৰে দেখাই আছোঁ, আপোনালোকে চাই থাকিব। পিঠাকেইটা দেখিবলৈ কি ধুনীয়া হৈছে দেখিছেনে, দেখিয়ে বাৰু আপোনালোকক খাওঁ খাওঁ লাগিছেনে, বহুত বেছি টেষ্টি হয়। আৰু গোটেইখিনি ভিডিঅ' বনাই আপোনালোকক দেখুৱাম। প্ৰথমতে মই ৰঙালাওখিনি বইল কৰি ল'ব লাগিব আৰু কি কি কৰিছোঁ বলকচোন, ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা আপোনালোকে চাই থাকক। আৰু মই ৰঙালাও এই চাৰি টুকুৰি এনেকৈ কাটি লৈছোঁ, মই বহুত বেছি নবনাওঁ, অকণমানে বনাম, সেইটো কাৰণে মই পৰিমাণটো কমাই লৈছোঁ। আৰু এই লাওপাল্লা পিঠা বনাবৰ বাবে ৰঙালাওখিনি মই প্ৰথমতে বইল কৰি ল'ব লাগিব। এয়া মই কুকাৰত দি দিছোঁ বইল হ'বলৈ। আৰু ইয়াতে এতিয়া ঢাকন মাৰি মই এটা হুইচেল মাৰিব দিম, তাৰপিছত এইখিনি বইল কৰি ল'ম। আৰু এয়া মই ভাত খোৱা চাউলৰ গুড়ি 2 কাপ লৈছোঁ, কিন্তু মই এইখিনি অকণমান ভাজি লৈছোঁ, নভজাকৈ বনাব পাৰে আপোনালোকে, মই ভাজি লৈছোঁ। তাৰপিছত মই লৈছোঁ এয়া পকাই থোৱা গুড় এইখিনি, তাৰপিছত লাগিব ইয়াতে দিব নিমখ। মই দেখাই আছোঁ ৰ'ব আপোনালোকক কি কি দিওঁ। প্ৰথমতে মই ইয়াতে দি দিম জোখমতে নিমখ, আৰু দি দিম 1 চামুচ বেকিং চ'ডা। বেকিংটো এইটো কাৰণে দি দিম অকণমান ফুলিব তেতিয়া। আৰু এয়া মই বেকিং চ'ডা দি দিছোঁ নিমখ দিয়াৰ পিছত। এতিয়া ইয়াতে মই এই গুড়খিনি দি পেলাই ধুনীয়াকৈ হাতেৰে এই মিশ্ৰণটো বনাই ল'ম, এইখিনি গুড়খিনি দি লওঁ। আৰু মই হাতেৰে এইখিনি ধুনীয়াকৈ বনাই ল'ম মিশ্ৰণটো। এইখিনি মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এতিয়া এইখিনি অকণমান সময় মই এনেকৈ থাকিব দিম। আৰু এইপিনে মোক অদিতি চোৱা দিগদাৰ দি আছা ন, এতিয়া এইখিনি মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এইখিনি এতিয়া মই ধুনীয়াকৈ 2 মিনিটমান সময় থৈ দিম। থৈ দি পেলাই যেতিয়া লাওখিনি বইল হ'ব সেইখিনি ইয়াৰ লগত মিক্স কৰি দিম। এইফালে মই অকণমান গুড় গৰম হ'ব দিছিলোঁ আৰু ইয়াতে এতিয়া মই কেইটামান দি দিছোঁ ইলাচি। আৰু এইকেইটা অকণমান গৰম হোৱাত মানে মই এইটো নমাই থৈ দিম। আৰু এইখিনি কিয় গৰম হবাই দিছোঁ জানো, পিছত এইখিনি লাগিব। ইলাচিটো দিলে এটা ভাল গোন্ধ আহে, সেইটো কাৰণে দি দিছোঁ ইলাচিটো। আৰু এতিয়া মই ইয়াতে বইল কৰি লোৱা ৰঙালাওখিনি উলিয়াই লৈছোঁ। লৈ পেলাই এইখিনি এতিয়া এনেকৈ গৰম আছে যে সেইকাৰণে হেতাখনেৰে এনেকৈ পিটিকি লৈছোঁ। ঠাণ্ডা হোৱাৰ পিছত ধুনীয়াকৈ হাতেৰে মই লাড্ডু বনাই ল'ম। এতিয়া মোৰ এই ৰঙালাও চাউলৰ গুড়ি গুড় গোটেইখিনি মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। আৰু মিক্স কৰা হৈ যোৱাৰ পিছত মই এনেকৈ এটা পিঠাৰ আকাৰ দি ল'ম। আপোনালোকে যেনেকুৱা আকাৰ দিব বিচাৰে সেনেকুৱা আকাৰ দিব পাৰে, কিন্তু মই এনেকৈ এইটো আকাৰ দি লৈছোঁ। এনেকুৱা মই আকাৰত বনাই ল'ম। আপোনালোকৰ ফালে এইবিধ পিঠা বহাগৰ বিহুত খাইনে মোক জনাবচোন। আমাৰ কিন্তু মানে লয়াৰ আছামৰ ফালে বহাগৰ মাহত এনেকৈ লাওপাল্লা পিঠা বুলি কয়, লাওপাল্লা পিঠা খায় আৰু পানীলাওৰো খায়। পানীলাও ৰঙালাও দুইবিধৰে খায়। মই আজি বনাইছোঁ ৰঙালাওৰ, আৰু যদি পিছত মোৰ সময় সুবিধা মিলে তেতিয়াহ'লে মই আপোনালোকৰ ওচৰত আকৌ পানীলাওৰ পিঠাৰ ৰেচিপিটো লৈ আহিম। এতিয়া মই গোটেই এনেকৈ এটা এটাকৈ লাড্ডু বনাই লওঁ, তাৰপিছত মই এইখিনি ভাজিম, তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ ৰ'ব। প্ৰথমতে এই গোটেইখিনি মই এনেকৈ এটা পিঠাৰ আকৃতি দি লওঁ। এয়া মোৰ এনেকৈ বনাই লোৱা হৈ গ'ল। এতিয়া মই এইখিনি ধুনীয়াকৈ তেলত ভাজি ল'ম। ইতিমধ্যে মই কেৰাহী এটা বহাই দিছোঁ, এতিয়া মই এটা এটাকৈ ভাজি লওঁ। আৰু এনেকৈ মই
এটা এটা কই গটেখিনি পিঠা বনাই লও আসলতে এইটু পিঠা বহাগ বিহুত মানে বহাগ বিহুত এইটু পিঠা এটা খোৱা নিয়ম আছে আৰু আপোনালোকে জানে নে না জানো কিন্তু মই জনা মতে কৈছো এইটু পিঠা খাব লাগে বহাগ বিহুত এনেকৈ মই এটা এটা ভাজি লৈছো আৰু এই পিঠা গটেকে দাম ভজা হৈ গল এতিয়া মই কি কৰিম জানে না এই যে মই গুৰখিনি অকণমান গৰম কৰি পেলাই পকাই থৈছিলোঁ আৰু ইয়াতে ইলাচি দিছিলোঁ এই গুৰখিনিত মই এই পিঠা গটেকেইটা এটা এটা কৈ দিম অকণমান সময় দুই মিনিটমান সময় ইয়াতে এনেকৈ ডুবাই পেলাই ৰাখিম তাৰপিছত ধুনীয়াকৈ পৰিৱেশন কৰিম আৰু এয়া চাওক কি ধুনীয়া হৈছে হয়নে তো আপোনালোকে ইয়াত বিহু আহি আছে বিহুলৈ আৰু বহুত বেছি দিন নাই গতিকে আপোনালোকে এইটো বনাই খাওক আৰু যিসকলে বনাব নাজানে হয়তো বহুতেই জানিব পাৰে যিসকলে নাজানে মোৰ এই ৰেচিপিটো চাই পেলাই বনাব পাৰিব আচ্ছা